ভাটিবেলা প্ৰায় 2:45। চিপি ছাৰ ডাঙৰে মোক চাই ক'লে, বিক্ৰম ভাই, আজি মই তোমাক একো দিব নোৱাৰো, তোমাৰ পৰাও মোক একো নালাগে, কিন্তু তোমাক এজন ভাল কণ্ট্ৰেক্টৰ হৈ থকাটোৱে মই বিচাৰিছোঁ। কাৰাগৰখনো এখনি পৰিয়াল, য'ত আছে হাঁহি কান্দো, দুখ বেদনা, খেলা ধূলা, মৰম সন্মানেৰে পৰিপূৰ্ণ, দৃষ্টিগোচৰ নোহোৱা কাৰাগৰ, য'ত আমি সকলোৱে একেলগে খোৱা লোৱা কৰোঁ। মোৰ ভাৱনাৰে কাৰাগাৰত থাকি মই হতাশ হোৱা নাই, মই বহুতো অভিজ্ঞতাহে পাই সাহস। জানুৱাৰী 7, 2023, পুৱতি নিশা প্ৰায় 2:40, গোসাইগাঁও মহকুমাৰ জাম্বুগুৰি গাঁৱত হুৰ ঘৰত মই যেতিয়া শুই আছিলোঁ, তেতিয়া এজনী তিৰোতা মানুহে মোৰ নাম লৈ, বিক্ৰম দৈমাৰী আছে না, অ বিক্ৰম দৈমাৰী, আমি আহিছোঁ, উঠিবচোন, তেনেকুৱা কোৱা মই শুনিবলৈ পালোঁ। তেতিয়া হঠাৎ মই টাইমটো চালোঁ, প্ৰায় 2:40। বহুতবাৰ মাতাৰ পিছত মই উঠি আহিলোঁ আৰু দুৱাৰখন খুলিলোঁ। তেতিয়া দেখিবলৈ পালোঁ যে চোতালত বৃহৎ পুলিচৰ দল উপস্থিত হৈ আছে। তেওঁলোকে মোক বাহিৰলৈ আহিব দিয়ে আৰু এটা ব্লেংক বগা পেপাৰত মোক চহী কৰিবলৈ বাধ্য কৰালে। ইয়াৰ পিছত মোক চোতালৰ পৰা পুলিচৰ দলে ৰাস্তাত ৰখাই থোৱা গাড়ীত কোকৰাঝাৰ সদৰ থানালৈ লৈ যায়। উল্লেখযোগ্য যে পুলিচৰ দলে মোক কোনো এটা অপব্যৱহাৰ কৰা নাছিল। কোকৰাঝাৰ সদৰ থানালৈ ৰাতিপুৱা প্ৰায় 5 বজাত পালোগৈ। সদৰ থানালৈ গৈ মই এখনি অডিটৰিয়ামত প্ৰায় 5 ঘণ্টা ধৰি বহি আগন্তৰ সময়ৰ বাবে অপেক্ষা কৰি থাকিলোঁ। বহুত সময় ধৰি পুলিচৰ অফিচাৰ আৰু ষ্টাফ লগত বহি সময় কটালোঁ। সন্ধিয়া প্ৰায় 4:40 কোকৰাঝাৰ CGM কৰ্টত মোক লৈ যোৱা হ'ল। এজন পুলিচৰ IO অফিচাৰে মোক 15 দিনৰ কাৰণে পুলিচৰ কাষ্টডিত ৰাখিবলৈ সময় বিচাৰিছিল, কিন্তু মাননীয় CGM কৰ্টৰ বিচাৰকজনে মাথোন 5 দিনৰ কাৰণে পুলিচৰ কাষ্টডিত চমজাই দিয়ে। জানুৱাৰী 10, 2023, মাননীয় স্পেচিয়েল ADGP বৰ্তমানৰ অসম পুলিচৰ DGP GP সিং ছাৰক নিৰ্দেশ মৰ্মে মোক কোকৰাঝাৰত থকা চৰাইখোলা 7APBN কেম্পলৈ মোক লৈ যোৱা হ'ল। তেতিয়া ভাটিবেলা প্ৰায় 2:45। চিপি ছাৰ ডাঙৰে মোক চাই ক'লে, বিক্ৰম ভাই, আজি মই তোমাক একো দিব নোৱাৰো, তোমাৰ পৰাও মোক একো নালাগে, কিন্তু তোমাক এজন ভাল কণ্ট্ৰেক্টৰ হৈ থকাটোৱে মই বিচাৰিছোঁ। আৰু তেওঁ মোক পৰামৰ্শ দিয়ে যে তুমি ছ'চিয়েল মিডিয়াত বহুতো কথা কয়, এইবোৰ কথাও তুমি ক'ব লাগিব, যেন ভৱিষ্যতৰ বিচাৰত পুনৰ অস্ত্ৰধাৰী সংগঠন জন্ম লৈ বিচাৰত যেন অশান্তি সৃষ্টি নকৰে, এইবোৰ কথাও তুমি ৰাইজৰ আগত ক'ব লাগিব। তেতিয়া মই জিপি ছাৰক এটাহে কথা ক'বলৈ সুযোগ পালোঁ, ছাৰ, আপুনি যিবোৰ কথা মোৰ আগত কৈ আছে, এইবোৰ কথা মই মোৰ অৱগত নহয়, কিন্তু বিটিআৰত পুনৰ অশান্তি সৃষ্টি হোৱাটো আমি কোনোদিন নিবিচাৰোঁ বুলি মই জিপি সিং ছাৰত ক'লোঁ। জিপি সিং ছাৰে মোৰ কথা শুনি বাহিৰলৈ ওলাই যায় আৰু মোকো যাবলৈ দিয়ে। উল্লেখযোগ্য যে মাননীয় DGP জিপি সিং ছাৰক লগ পোৱাটো মোৰ প্ৰথমবাৰৰ কাৰণে নহয়, এইটো দ্বিতীয়বাৰৰ কাৰণে, কিয়নো যোৱা 2022 চনৰ জুনৰ 6 তাৰিখ জিপি সিং ছাৰে মোক কিবা এটা বিশেষ কাৰণৰ কথা পাতিবৰ কাৰণে গুৱাহাটী
হেড অফ পুলিচ কোৱাৰ্টাৰত মোক মাতিছিল। তাতে মই জি পি সিং ছাৰক প্ৰথমবাৰৰ কাৰণে লগ পাইছিলোঁ। যিয়েই নহওক, কোকৰাঝাৰ সদৰ থানাত থকা সকলো পুলিচ ষ্টাফ আৰু অফিচাৰবিলাক মোক ধন্যবাদ দিব লাগিব। তেওঁলোকে মোক ৰেচপেক্ট আৰু সন্মান দিছিল আৰু তেনেকুৱা কোনো অপব্যৱহাৰ মোক কৰা নাছিল। তেওঁলোকে মোক সহায় কৰিছিল বিভিন্ন ক্ষেত্ৰত। তাৰ কাৰণে মই কোকৰাঝাৰৰ সদৰ থানাৰ গোটেই অফিচাৰবিলাক মই ধন্যবাদ দিব লাগিব। জানুৱাৰী 12, 2023 সন্ধিয়া প্ৰায় 5:15 কোকৰাঝাৰ সদৰ কাৰাগাৰত মোক প্ৰেৰণ কৰা হয়। কাৰাগাৰৰ ভিতৰত যাই মই ইয়াকে দেখিবলৈ পালোঁ যে বহুতো মানুহবিলাক মোক স্বাগত আৰু অভিনন্দন জনালে। মই ভাবি আচৰিত পালোঁ যে মোৰ বেগবোৰ তেওঁলোকে মই থকা ঠাইলৈ দাঙি লৈ যায়। পিছত গম পালোঁ তেওঁলোকে মোক নিউজত চাই আছিল আৰু দেখা পাই আছিল। কোকৰাঝাৰ সদৰ কাৰাগাৰত 91 দিন থকাৰ পিছত মই ইয়াকে জানিবলৈ পালোঁ যে আৰু অনুভৱ কৰিলোঁ, কাৰণ মই যে নিৰ্দোষী, এই সকলোৰ মাজত বহুতজনক নিশ্চয় নিৰ্দোষীৰে কাৰেক্ট কৰি ৰাখিছে নেকি বুলি মই অনুভৱ কৰিলোঁ। ক'বলৈ গ'লে কাৰাগাৰখনো এখনি পৰিয়াল, য'ত আছে হাঁহি কান্দো, দুখ বেদনা, খেলা ধূলা, মৰম স্নেহেৰে আৰু সন্মানেৰে পৰিপূৰ্ণ দৃষ্টিগোচৰ নোহোৱা কাৰাগাৰ, য'ত আমি সকলোৱে একেলগে খোৱা লোৱা কৰোঁ আৰু একেলগে হ'বলৈ পাওঁ। উল্লেখযোগ্য যে বিচাৰ পিছ এগ্ৰিমেণ্টৰ পিছতো বহুতো এক্স এনডিবি সদস্যবিলাক লগ পাই সকলো কথা পাতিব পোৱাতে মই আটাইতকৈ ডাঙৰ ভাগ্যৱান বুলি মই ক'ব পাৰোঁ। যিবিলাক মই শুনিহে আছিলোঁ, বিটিয়াৰ শান্তি চুক্তি হোৱাৰ পিছতো কাৰাগাৰত বহুত এক্স এনডিবি সদস্যবিলাক কাৰেক্ট হৈ আছে বুলি, তেওঁলোকক বাস্তৱত লগ পাই মই বহুত আনন্দিত হ'লোঁ। আৰু যিবিলাক মই কোনোদিন লগ পাম বুলি আশা কৰা নাছিলোঁ তেওঁলোকক মই লগ পালোঁ। সন্ধিয়া প্ৰায় 5:30 সকলোবোৰ দৰ্জা দুৱাৰ বন্ধ কৰা হয়। বাহিৰলৈ দৃষ্টি নিক্ষেপ কৰাৰ সুযোগ নাপাওঁ। মনে মনে কল্পনা কৰি থাকোঁ কিবা ভাল খবৰ আহিব নেকি আমাৰ জীৱনত, চিন্তাৰে হৈ থাকোঁ। পিছদিনাখন ৰাতিপুৱা প্ৰায় 7:15 দুৱাৰখন মুকলি কৰা হয়। মাতোন ভাবোঁ আজি মোৰ কোনোবা আহিব নেকি মোক চাবলৈ, মোক মাত দিবলৈ। মোৰ ভাৱনাৰে কাৰাগাৰত থাকি মই হতাশ হোৱা নাই, বৰঞ্চ মই বহুতো অভিজ্ঞতাহে পাই সাহস হৈ আহিলোঁ। এয়ে মোৰ 91 দিন কাৰাগাৰত ভিতৰত থকাৰ মোৰ অভিজ্ঞতা। ক'বলৈ বহুত আছে কিন্তু সময়ৰ নাটনিত ইমানতে মই সামৰিলোঁ। কিবা এটা যদি ভুল হৈছে মোক ক্ষমা কৰিবা। থেংক ইউ।